করোনা মহামারীর সংকটকালত আর্থিকভাবে চরম ক্ষতিগ্রস্ত দরিদ্র সীমারেখার তলর লোকসকলে অভাবত দিন কটাবলগিয়া পরিস্থিতির সৃষ্টি হয়েছে। দিন হাজিরা করে জীবন অতিবাহিত করা এই সকল লোকে এমুঠি আহারৰ বাবে সংগ্রাম করবলগিয়া হয়েছে। এনে এক কঠিন পরিস্থিতিত আর্তজনক সহায়ৰ বাবে আগবাঢ়ি আহিছে ভারত সরকারৰ অনুমোদিত এটি বেসরকারী স্বেচ্ছাসেবী সংগঠন অক্ষয় পাত্র। যোৰহাটৰ এই অক্ষয় পাত্র নামৰ সংগঠনটোৱে মৰিয়নীৰ পাঁচটা ওয়ার্ডৰ মুঠ 300 জন অতি দরিদ্র মানুহৰ মাজত আজি বিতৰণ কৰিলে খাদ্য সামগ্রী টোপোলা। এটা পৰিয়ালৰ 2 জন মানুহে দুবেলা 21 দিন খাব পৰাকৈ এই খাদ্য সামগ্রী বিতৰণ কৰা হয়। মৰিয়নী বাপুজি ষ্টেডিয়ামত এই খাদ্য সামগ্রী বিতৰণ অনুষ্ঠান অনুষ্ঠিত হৈ যায়। অনুষ্ঠানত উপস্থিত থাকি সংগঠনটোৰ মহানুভৱতাক মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ধন্যবাদ জ্ঞাপন কৰে। ঠেলা চলাই কাবাঘৰত দিন হাজিৰা কৰে বা সৰু সুৰা উদ্যোগত কাটানী ফেক্টৰীৰ পৰা আদি কৰি বিস্কুট ফেক্টৰীত কাম কৰে। তেওঁলোকে যদি কামলৈ নাযায় তেওঁলোকৰ ঘৰ নচলিব। কাবাঘৰত ৰোৱনী দাৱনী এতিয়া পানীৰ অসুবিধা খেতি কৰিব পৰা নাই। এনেকুৱাও আছে দুখীয়া পৰিয়ালৰ লোক তেওঁলোকে হয়তো সৰু সুৰা তামোল পাণৰ দোকান দি পেলাই তেওঁলোকে ঘুগনি বিকি চাওমিন বিকি পেলাই চলি আছিল আৰু হঠাৎ সাধাৰণতে সেইসমূহ ব্যৱসায় বন্ধ হৈ গ'ল। যেতিয়া সীমিত সময়ৰ কাৰণে এতিয়া দোকান পোহৰ খোলা আছে বৰ্তমান আৰু এই তেনেকৈ দুখীয়া পৰিয়ালৰ লোকসকল চলিবলৈ বহু অসুবিধা হৈছিল। আজি ধন্যবাদ জনাম মানে অক্ষয় পাত্ৰ ফাউণ্ডেশ্যন যি অন্যতম এটি ভাৰতবৰ্ষৰ খুব নামী সংস্থা তেওঁলোকে আগবাঢ়ি আহিছে। আজি মধ্যাহ্ন ভোজন বিদ্যালয়সমূহত পুষ্টিকৰ আহাৰ যোগান ধৰিবলৈ তেওঁলোকে অক্ষয় পাত্ৰ ফাউণ্ডেশ্যন আজি আহি পেলাই আমাৰ মৰিয়নী সমষ্টিত প্ৰায় 150তকৈ অধিক দুখীয়া দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়াললৈ অন্নদানৰ ব্যৱস্থা গ্ৰহণ কৰিলে। আমি আদৰণি জনাইছোঁ অক্ষয় পাত্ৰ ফাউণ্ডেশ্যনক বহুত বহুত ধন্যবাদ জনাইছোঁ। ফাৰ্ষ্ট টাইম 150 by 150 মানে 300ৰ কমিটমেণ্ট আছিলে আমাৰ তাৰমানে মৰিয়নী চক্ৰ বিষয়ৰ লগত আমি কথা পাতি পেলাই চ' আজি আমাৰ 300 আমি ইয়াতে কৰিলোঁ আৰ্বান এৰিয়াত আৰু ভিলেজেছত আমি 300 কৰিলোঁ মানে 600 টোটেল আমি মৰিয়নীত দিলোঁ ৰিলিফ কিটছ। আৰু আমাৰ যোৰহাট গোটেই ডিষ্ট্ৰিক্টখনত আমি কমিটেড আছিলোঁ 3000 কিটছৰ কাৰণে যে আমাৰ এতিয়া বৰ্তমান শেষ হ'বলৈ হৈছে অন্তিম পৰ্যায় চলি আছে আৰু আমি বিচাৰি আছোঁ আমি আৰু মানুহৰ ওচৰত যেন কিয় হ'ব পাৰোঁ সেইবাবে আমি মানে আমাৰ যোন ছাপৰ্টাৰ্ছ আছে আমাৰ স্পনচাৰ্ছ আছে তেওঁলোকৰ লগত কথা পাতি আছোঁ। অতি দৰিদ্ৰ মানুহ আছে আমাৰ যোৰহাট ডিষ্ট্ৰিক্টত চ' তেওঁলোকৰ কাষ চাপিবৰ কাৰণে আমি তেওঁলোকৰ সহযোগ বিচাৰিছোঁ। মেইন কামটো হ'ল মিড ডে মিল ডিষ্ট্ৰিবিউশ্যনৰ। আমি অল অভাৰ ইণ্ডিয়া 12 ষ্টেটছত কাম কৰি আছোঁ বৰ্তমান। 1.5 মিলিয়ন আমি সৰু সৰু ল'ৰা ছোৱালীক খানা বিতৰণ কৰি আছোঁ গভৰ্ণমেণ্ট স্কুলছবিলাকত। গুৱাহাটীত আমি 600 স্কুলত এতিয়া বৰ্তমান 50,000 স্কুলীয়া ছাত্ৰ ছাত্ৰীক খানা বিতৰণ কৰি আছোঁ আৰু যোৰহাটত অতি সোনকালে আমি নতুন কিচেন অ'পেন কৰিব বিচাৰি আছোঁ। এতিয়া যিহেতু লকডাউন আহি গ'ল সেইকাৰণে আমাৰ বাহিৰৰ পৰা টেকনিচিয়ানছবোৰ আহিব পৰা নাই চ' এতিয়া যিহেতু আপোনাৰ শিথিল হৈ আছে লাহে লাহে আমি আমাৰ যোনটো নতুন কিচেন আছে সেইটো খুব অতি সোনকালে খুলিবলৈ যত্ন ল'ম। মৰিয়নীৰ পৰা জয়নাৰায়ণ ৰিপৰ্ট নিউজ ডে আসাম।